বেয়া লাগে তেতিয়া যেতিয়া বহুতে কৈছিল যে তুমি অকল জাম্পারে পিনি আছে জাম টেস্ট কো হ্যাঁ গলে আমার বেলে কো নেপায় মানে কি হয় 34 বাকি 34 বাকি মানে 34 কি তাহলে আমার চকলেট আহি গল ভিডিও কি দিবা কভার ভিডিও কি দিবা কোন কাইলে ফালে যাব লাগিব তো হাই এভরিওয়ান গুড ইভিনিং ওয়েলকাম ব্যাক টু মাই ডিভিশন সো আমার ভালে আছে বুড়েকে সো ইয়া ধুনকে গাড়ি সে উলেলো এটা গাইখন আধা ধুলো মানে পানি সানি পুরা মাইলো সো ইটা শ্যাম্পু টেম্পু বুড়েকে ধুনকে মারি ভিডিও বুড়েকে আরম্ভ করিম আর কিও গাইখন ধোয়ার পর আরম্ভ হইছে এটা কাহিনী আছে প্লিজ ভিডিও সাবো নিশ্চয় কম পাবো আর যে কোন লগে সাবলে সাবস্ক্রাইব করো যে কোন আগৰ পৰা আছে লাইক কৰি দিব বুড়ে লিব সো আজি ভিডিও পুরা আবেলি পুরা আরম্ভ দিছে না আবেলি হল পুরা গতিকে পিক এইখিনি পিক মই অলপ মহাই লৈ পাওঁ দেখাবৰ কাৰণে আকৌ অন কৰিলোঁ কেমেৰা এই চাওক গতিকে পিক যে মানে তামোলৰ পিক কে বি পিক যেতিয়া পৰি থাকে ন তেতিয়া বেছি বেয়া লাগে গাড়ীখন কোনে পেলাইছে মানে লাষ্ট গাড়ীখন মই গেছিলোঁ আছিলোঁ লাষ্ট গাড়ীখন বাৰ্থডে দিনা পৰা আজিলৈকে গাড়ী মই চলোৱা নাই চ' বাৰ্থডে দিনা যিকেইটা বহি আহিছিলে তাৰে চাগে কিছুমানে চবে চাইলে মই ওলাই দিলোঁ বঢ়িয়াকৈ তিনিআলি আহিলে আৰু তিনিআলি ওলাই আহিছোঁ বঢ়িয়াকৈ আৰু ফাৰ্ষ্টতে মই ল'ব লাগে জোতা এযোৰ ল'ব লাগে মানে বিশেষকৈ দামী কম দামী বুলি কথা নাই ভালকৈ ভালদৰে মানে কমফৰ্টেবলকৈ পিন্ধিব পৰা জোতা এযোৰ লাগে চ' জোতাযোৰ ল'বৰ কাৰণে গৈ আছোঁ আৰু ৰাস্তাত এফালে মই ফোন কৰিছিলোঁ চুপুক মানে আমাৰ অনুপম শৰ্মা ডাঙৰীয়া তেখেতক ফোন কৰিছিলোঁ মই তিনিআলি ফালে গৈ আছে চ' ৰাস্তাতে ৰখিবলৈ কৈছে মোক চ' তেখেতৰ কাৰণে মই অলপ ৰখি দিম দেৰি হ'ল আকৌ মোক ধুই পিনি অকণমান শুকাব দি লাগি ওলাই আহিছোঁ চবে ফাইনেলি পালোহি আমি তেলত দিব তেলটো ভৰাই লওঁ এফালে আমাৰ চুপু ডাঙৰি আহিলে এইফালে এফালে আমাৰ মনোজ ভাই তেলটো ভৰাই লৈ এতিয়া আমি জোতা চাবলৈ যাওঁ দামী জোতা লওঁ কম দামী লওঁ হ'লেও এই তেলটো চাবি দেই আৰু এটা কথা মই এনেকৈ চুৱেটাৰ ল'লোঁ চাই লওক বহুতে কৈছিলে যে তুমি অকল জাম্পাৰটোৱে পিন্ধি আছা অৰেঞ্জ কালাৰ জাম্পাৰটোৱে দেখি আছোঁ যে সেইকাৰণে মই চুৱেটাৰ লৈ লওঁ নাই মনোজ চুৱেটাৰ লৈ লওঁ বঢ়িয়া কেনেকুৱা লাগিছে ভালে লাগিছে চাগে আমি কেইবাযোৰ জোতা চাইছো দেই ইমানখিনি দেখিছে আপোনালোকে চব চাইছো এযোৰ মানে আঠ নং এযোৰ কেইটা মোক হাত ন এযোৰ হাত এযোৰ আঠ এযোৰ হাত কেম্পাছৰ হাত তাৰপিছত মই চালো নতুন কেম্পাছৰ হাত এইদাম কিমান এইদাম 2300 হা আৰু এযোৰ দাম 1199 নে 1119 টকা এযোৰ এইটো কিন্তু মজা লাগিছে আৰু 2300 টকা নাই আৰু নহয় বেলেগ চব নিম কেতিয়াবা চব ভাল লাগিছে যদি কালেকশ্যন দিয়া তুমি ইয়াত যিমানখিনি আছে গোটেইখিনিকে মই পিন্ধিলোঁ কেমেৰাও পাইছিলে তেতিয়া ফাৰ্ষ্ট মই চালোঁ তাৰপৰা লাষ্টত কমফৰ্ট পালোঁ ন এইটো আৰু আমি বুঢ়ীয়ে কেমেৰাটো অন কৰি ল'লোঁ চ' এইযোৰ ঠিকে আছে নাই মোক এইযোৰ সাত নম্বৰ এতিয়া আপুনি মনোজ চ' জোতা বহুতখিনি চাই পিনি কেম্পাছযোৰ বুঢ়ীকে মই ল'লোঁ এযোৰ লোৱাৰ কাৰণটো হ'ল লেছটো নাই ন একদম পুৰা ইজি হয় বস্তুটো সেইটো কাৰণে লৈছোঁ ত' যাম চাম পাতি লওঁ পাতি পিনি আকৌ লগ পাই আছোঁ বুঢ়ীয়াকে চ' সেয়ে আৰু মই কেমেৰা চেমেৰা আছে মই সদায় আহিলে যিকোনো কাৰণে কেমেৰাটো চাওঁ কেমেৰা আছে নাই কেমেৰা এখনত আছে অঁ চ' এইফালে ধুনীয়া গুটি গুটি আজিছে নাই গুটি গুটি থকাযোৰ এযোৰ মই চাইছিলোঁ ফাৰ্ষ্টতে এযোৰ দাম 2300 পিন্ধিছিলোঁ কেমেৰাৰ আগত মানে আৰু বা পিন্ধিছিলোঁ ধৰোঁ কেমেৰাত এইডোখৰ যে ইমানখিনি ইমান সোমাই যায় মানে ভাল লাগে বিৰাট মজা এইটো ফাৰ্ষ্টতে মই এযোৰ পিন্ধিছিলোঁ পচন্দ হৈছিলে দামটো বেছি বুলি যে মোৰ কাৰণে চ' সেইটো কাৰণে প্ৰদীপ চাই ফোন কৰিছোঁ বিৰাট মজা লাগে পিন্ধি বহুত মজা আছে ধুনীয়া এনেকৈ মোক দেখাই নপৰেগৈ এটা ঘূৰি এনেকৈ আৰু সেয়া চ' এযোৰ দুটা বৰিকেল লৈ তেনেকৈ বান্ধি চানি দিছে কিবা ডিছকাউণ্টো দিছে বোলে ন ডিছকাউণ্ট এটাও দিছে বুলি কৈছে দেই চ' আপোনালোকে আহিব আহি আছেগৈ বহুত গেলামৰা যি হয় লোকেল বা এইখিনি নে এইখিনি মানে এখন দোকানে আছে আপুনি যিকোনো মানে ভৱনৰ দ্বাৰা হয়নে গেলামৰা এখন দোকানে কাৰণ জোতাযোৰ ছিলেক্ট কৰোঁ ভাবিছে ইয়াতে আহিব লাগিব কাৰণ গেলামত বেলেগত নাপায় মানে আপুনি যিটো বিচাৰে মন পচন্দ নাপায় ইয়াত পাব মানে বুঢ়েগে চ' এই গেলামৰা এইটো কি অফিচ পি ডব্লিউ ন পি ডব্লিউ গেলামৰা যিটো পি ডব্লিউ অফিচৰ খণ্ডত আছে আহিব পাৰে বুঢ়েগে বজাৰ ওচৰত এই দাদা বুঢ়েগে দোকানৰ নাম আছে নেকি বাৰু কি নাম
Shoot brothers boleh di kedai konon nama, mana upah dik loh buat nasi aru, soalnya boleh. Padukalah sih, nanti, jadi, kita kontrol kayak gimana, padukalah. Aja, aja. So boleh kayak heboh, so collection dunia asih, so ada cinematic dialog, tapi aku lupa sih boleh. So boleh kayak darah di buat hele, so ini kami guide bohong, lock milih nih. Nggak boleh kayak bohilo. Kami lupa sih boleh kayak. So friends, hei itu supu di sana ya. Soalnya saya pinjai sih, hei itu aja supu. Aku kami rokiya so iyan. Hei boleh kita dukaan apa bazar koi boleh? Kalau dukaan orang karena bazar koi bagus sih. So kami rokiya so mana jamu. Tapi supu aku kota apa sih? Mana supu? Mana puisi apa di milai milai mana yang kutegi nih? Supu kau boleh sih. Only supu kayak mazal lagi mana itu hamur. So apalagi kayak sebab dia celia lagi. Oh di supu. So finally mas coklat ahi gol. Apalagi mas supu ahi le. Gimana deh rokiya so kami tangan ya? Ini mas party kau boleh iba kok. Ini kalau kami nahu kok. Hamur nahu. 34 baki. 34 baki mana 34 ki? Mana tomar video di bawah ini? Soalnya paling lama kalau ini sup boleh ke? Mas supu ya kuasnya. Masa orang kuasnya? Mau naik apa? Puasa itu kuning sih nanu kini tuh emang supu ya kuasnya. Kalau punya sih akhirnya mau beli video saya halal ya. Hei itu kuning. Prayer kau, mungkin aja first time mau ya blog kuis. Mana prayer kau mau ya? अब लोग बना सकते हैं बुरे गेंद से यार खेल लो तो ओवर लोग करने वाला धूपी धूपी तो राधी पूरा इति मन उन माध हो यह पावर बिसोरन सो इधर मैं ऐसे इधर मुझे इधर मैं पूछा दो मन उल्लेख लो कारण काले फल जब बोले वो कॉलेज में कौन भीड़ों में है खुद कौन काले कोच जाम तो कुछ ऐसे मैं उल्लेख लूँ बुरे के So itu sama gila ma ATM. So itu kami itu ATM malah buruk ya. Bocah ulung. Boleh apa ni? Lock pay esok aku korot lock pound direct. Tupi tupi to dari pula iti mon umat hoi hebat pisoron. So friends, sebelah ini kalau juta, aro kalian mau locking buku esok suhe kane iman sih ingin bulu gaya hol aro. So friends, kalau tu hol kisah mau juta esok kini aro pujian hasil kan juta mana ki mau ebosor bah hat mahmu mau juta sense kui jahun aku. Liman dami juta lalu lapnai mana? বেছি নিপিন হই মান দামি লৈ মই কি কৈম হেৰু কানে মই নাকি মান বেছি দামি তো কাৰণ কি আমাৰ বহুত হুদি আছে যে আজি তোমাৰ কভাৰ ভিডিও কি দিবা কভাৰ ভিডিও কি দিবা মই অতি শীঘ্ৰে এটা কভাৰ ভিডিও দিম হয়তো ডিসেম্বৰ মাহৰ হয়তো ভিতৰত হয়তো এটা কভাৰ ভিডিও আহিব পাৰে আৰু বাকী এক্টৰ এক্ট্ৰেছ বা কেমেৰা ভিডিওগ্ৰাফাৰ এডিটিং আমাৰ সেইখিনি যি যি মানুহ আছিলে সেইখিনি গোটেইখিনি মানুহ আমি কমপ্লিট ল'লোঁ আৰু প্ৰথম গানত যিখিনি আছিলে সেইখিনিয়ে হ'ব আৰু গানটো চিলেক্ট কৰিব আছে আৰু শ্বুটিং কৰিব বাকী আছে হয়তো আমাৰ ডিচেম্বৰ মাহত হয়তো গানটো लास्ट लगे हुए तो उलाइज़ भी पड़े आरु अमाव राती पर ऐसे ऐसे दिसलो जाए मैंने बिया रा ब्लॉक को बिल्कुल खूब मोना सब लिखो सिलनो बिया ब्लॉक रा लगे मु फाइनली मैं हुई रिचु आही पसे मैंने मत देउटार भोकोटो लोरार बिया सो पुरु हुई ले बिया सो काइलेस जुरुन दिया ताकि कोले राजीप तो वाला बिशन जुरुन दी पो लगे जबी ताकि आमां गाई खोन लो से बुरे के सो है दुकान ने वो लाइ माने इमरजेंसी होल है दुकान ने मो जुटा जुलू हेलू टाला जाम आरो अब फर्स्ट टाइम मो जुरुन दिया जाम आज जो सब ठीक है ताकि निश्चय ता भलो गाई बो जुरुन तो वीडियो देखने आप लोग जी हो लोग से विश्वास करो जी हो लाइक करो प्रोसेस लाइक करो बुरे लिवो थैंक यू वेरा नॉट वीडियो आज बोल को क्लियर धन्यवाद बुरे लिवो